পানী বাঢ়িলে মাছৰো জান উঠিলে, ঐ টোপাইবোৰ মাৰিলে ঐ শিহু, ঐ বিহুৰে তলিতে ঢোল পেঁপা বাজিলে ও। বিহুৰে বেইনা পাতে সমনীয়া বিহুৰে বেইনা পাত, বিহু থাকে মানে বিহুকে বিনা পা, বিহু গলে বিনা পাকাক। ৰাজ্যজুৰি ৰঙালীক আদৰাক লৈ চলিছে ব্যাপক প্ৰস্তুতি। ঢোলৰ গুমগুমনি, নাচনীৰ কঁকাল ভাঙোন, এয়াই যেন বহাগৰ বতৰা। সমান্তৰালভাৱে কুকুৰমৰা যুৱ সমাজৰ উদ্যোগত কুকুৰমৰা ৰাজহুৱা খেলপথাৰত নদিনীয়াকৈ অনুষ্ঠিত কৰা হৈছে বিহু নৃত্য আৰু ঢোলবাদন কৰ্মশালাৰ। দুই শতাধিক ঢুলীয়া নাচনীৰ অংশগ্ৰহণে কৰ্মশালাত চলি আছে ঢোলবাদন আৰু বিহু নৃত্যৰ প্ৰশিক্ষণ। নমস্কাৰ জনাইছোঁ। আমি আজিৰ এই অনুষ্ঠানৰ জৰিয়তে আগন্তুক ৰঙালী বিহুৰ শুভকামনা জ্ঞাপন কৰিছোঁ সমূহ অসমবাসী ৰাইজক। আৰু আজি আমি দক্ষিণ কামৰূপৰ এই কুকুৰমৰা গাঁৱৰ ভিতৰত কুকুৰমৰা গাঁৱৰ যুৱক যুৱতীসকলে মিলি যুৱ সমাজৰ উদ্যোগত যি আমি নদিনীয়া এটা বিহু ঢোল আৰু বিহু নৃত্য কৰ্মশালা আয়োজন কৰিছোঁ। আজি আমাৰ এই আয়োজনৰ তৃতীয়টো দিন। তৃতীয়টো দিনত আমাৰ অনুষ্ঠান চলি আছে, আমাৰ প্ৰশিক্ষকসকল আহিছে আৰু আমাৰ এটা প্ৰতিযোগিতাও চলি আছে। ইয়াৰ মাজতে আমি যিসকল নাচনী মানে অংশগ্ৰহণ কৰিছে তেওঁলোকৰ মাজতে আমি এটা প্ৰতিযোগিতা ৰাখিছোঁ, মানে বেষ্ট নাচনী আৰু বেষ্ট ঢুলীয়া প্ৰতিযোগিতা ৰাখিছোঁ। আৰু সেই প্ৰতিযোগিতা বাছনিৰ কাৰণে আমি একোগৰাকীকৈ বিচাৰক প্ৰত্যেক দিনাই মাতিছোঁ। তেওঁলোকে বিচাৰ প্ৰক্ৰিয়া কৰি আমাৰ শেষত জমা দিব আৰু সেই ভিত্তিত আমি তেওঁলোকক বঁটাটো প্ৰদান কৰিম। আৰু আমাৰ এই অনুষ্ঠানটোত প্ৰায় 190 আমাৰ ঢুলীয়া আৰু নাচনী মিলি 190 মানে পাৰ হৈছে। সামৰণি অনুষ্ঠান বিশেষকৈ আমি পাতাৰ কাৰণে চেষ্টা কৰি আছোঁ, কি হয় মই এতিয়া নকওঁ আৰু, কিন্তু আমাৰ ট্ৰফি, আকৰ্ষণীয় ট্ৰফি আছে, ট্ৰফি দিয়া হ'ব। দক্ষিণ কামৰূপৰ পৰা বিৰজ সুনীল দাসৰ ৰিপৰ্ট, প্ৰাতৰ টাইম ডিজিটেল। শদিয়াৰ পৰা ধুবুৰীলৈ, বৰাকৰ পৰা ব্ৰহ্মপুত্ৰলৈ সকলোৰে মাজত চিনাকি এটা নাম প্ৰাতঃতাই। থলুৱা ভাষা, কৃষ্টি আৰু সত্য বাতৰিৰ আধাৰত প্ৰতিষ্ঠিত খবৰ প্ৰাতঃতাইমৰ প্ৰতিটো বা বাতৰি পুংখানুপুংখভাৱে চাবলৈ ফেচবুক, ইউটিউব, ৱেবছাইট, টুইটাৰ, ইনষ্টাগ্ৰাম আৰু ব্লগাৰ পেজত লাইক আৰু ফ'ল' কৰক।